নমস্কাৰ। পুৱাৰ প্ৰথম দু খবৰৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই সুদীপ্ত প্ৰতিম ভূঞা। ৰাজ্যত ৰাতিপুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে আৰু ভয়ংকৰ পথ দুৰ্ঘটনাৰ পাছতেই দুয়োখন বাহন নলাত কিদৰে পৰি গৈছে এই মুহূৰ্তত আমি প্ৰতিটো তথ্যৰ শেহতীয়া আপডেট দিয়াৰ চেষ্টা কৰিম। ৰাজ্যত ৰাতিপুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ৰাতিপুৱাৰ ভাগতে ভয়ংকৰ পথ দুৰ্ঘটনা, মাছ ফৰ্টি মেজিক আৰু বলেৰোৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে। ব্ৰেকিং আপডেট এই মুহূৰ্তত পথৰ পৰা নলত বাগৰি পৰিছে দুয়োখন বাহন। ভয়ংকৰ দুৰ্ঘটনাত এজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। ব্ৰেকিং নিউজ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ৰাজ্যত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাৰ পাছতে ৰাষ্ট্ৰীয় ঘাইপথত মাছৰ উজান উঠা পৰিলক্ষিত হৈছে। আমি কেইবাটাকৈ দৃশ্যাংশ আছে, দৃশ্যাংশসমূহ পৰৱৰ্তী পৰ্যায়ত দেখুৱাম। তেজপুৰৰ কলীয়া ভোমোৰা দলঙৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু এজনৰ অৱস্থা অতি সংকটজনক। পুৱা 5:30 বজাতে ৰাষ্ট্ৰীয় ঘাইপথত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্ৰেকিং আপডেট এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ৰাজ্যত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। দৃশ্যাংশ আহি পৰিছে, আমি পোনে পোনে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। ৰাজ্যত ৰাতিপুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দৃশ্যাংশ দেখুৱাইছোঁ এই মুহূৰ্তত, ইয়াত পুৱাৰ ভাগৰ দৃশ্যাংশ। পুৱাই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত। তেজপুৰৰ কলীয়া ভোমোৰা দলঙৰ সমীপত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছে আৰু ভয়ংকৰ দুৰ্ঘটনাৰ পাছতে ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নলাত কিদৰে বাগৰি পৰিছে দুয়োখন বাহন। বলেৰো পিকআপ আৰু মেজিকৰ মাজত মুখামুখি সংঘৰ্ষৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এজনৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে। আমি দৃশ্যাংশ একেলগে দেখুৱাৰ চেষ্টা কৰিম। বৰ্তমান মুহূৰ্তত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। এখন মাছ ফৰ্টি বলেৰো পিকআপ দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু তাৰ পাছতে ৰাজপথত মাছৰ উজান উঠা পৰিলক্ষিত হৈছে। দৃশ্যাংশটো চোক দেখুৱাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। এয়া ৰাষ্ট্ৰীয় ঘাইপথত মাছৰ উজান উঠিছে। মাছ ফৰ্টি এখন বলেৰো পিকআপ দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু তাৰ পাছত কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে দৃশ্যাংশ কেইটা লক্ষ্য কৰক। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ, ইয়াত তেজপুৰৰ কলীয়া ভোমোৰা দলঙৰ সমীপত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন মাছ ফৰ্টি বলেৰো পিকআপ আৰু মেজিকৰ মাজত মুখামুখি সংঘৰ্ষৰ পাছতে এই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু মাছ ফৰ্টি বলেৰো পিকআপখন দুৰ্ঘটনাগ্ৰস্তৰ পাছতে ৰাজপথত এয়া উজান উঠিছে মাছৰ দৃশ্যাংশ। আমি দুটাকৈ দৃশ্যাংশ একেলগে দেখুৱাইছোঁ আৰু পথৰ পৰা কিদৰে দুয়োখন বাহন বাগৰি পৰিছে নলাত দৃশ্যাংশ কেইটা চাওক। আৰু এই দৃশ্যাংশৰ এই দুৰ্ঘটনাৰ পাছতে ৰাতিপুৱাই হাহাকাৰ লগা পৰিলক্ষিত হৈছে। ৰেজনৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে। জিবি তো টান দিব, বেড়া চলবে, ছুটিয়ে দেবো। হ্যাঁ, বহুত হিসাব।